हेलो एवरीवन, वेलकम बैक टू माय चैनल पुनर्बार सकलके मैं इनाटि भिडिओ लै स्वागतम जानाइछो। आरो आजि हुजे सान्डे सान्डे बुली कले आरो सबरे लाहे लागे सके रातिपा, जेहेतु एते ठंडा दिन होय जानो, रातिपा सके उठिबोलु मन ना जाय नहय जानो। आमारो हे तेनेकाय होय आरो आरो काम बिलाको स्लो होय जाय सान्डे, केतियाबा बहुत काम थाके तेतिया तेनेके दिनटो जाय आरो काम साम करि मेलि। आरो आजि एटा स्पेशियल ब्लग आपनालकर सथ लै आहिछो। स्पेशियल माने एटु होतु फुलके आपनलके देखा ना पाबो पारे, एटिया एकदम कन्फर्म हो गल गुटेखिनी, टिकेट चिकेट हो गल आमार गुटेखिनी, कोच गय आसु। गेस करक एटिया मय कोआर आगते आपना गेस करि पटकके कमेन्ट करक, तबसे आपनलके कय आसु। आमी गय आसु आजि माजुली। सो माजुली गय आसु आमी एकेबारे लास्ट फेरी खन जोरहाटर पर माजुली जाम। আৰু আমাৰ টিকেট মানে যেতিয়া আপোনালোকে গম পায় যে মাজুলীত এটা ডাঙৰ এটা মিউজিক ফেষ্টিভেল হয় এভৰি ইয়াৰ, মেবি এভৰি ইয়াৰে হয় সাগে। আৰু মই ফাৰ্ষ্ট টাইমৰ কাৰণে যাম তাত চাবৰ কাৰণে, বহুত এক্সাইটেড আমি। আৰু আমাৰ টিকেট মানে দুদিনৰ আগতে হৈ গ'ল টিকেট, কিন্তু আমাৰ মানে টেণ্ট হাউচ আমি পোৱা নাছিলোঁ, এভেইলেবল নাছিলে আজিৰ ডেটত, যিহেতু আজি লাষ্ট ডে হয় তাতে। আৰু আজি আহিব তাতে লাকি আলি, আপোনালোকে জানেই বলিউডৰ বহুত ফেমাছ ছিংগাৰ হয় লাকি আলি। বহুতে চাগে লাকি আলিৰ গানো কিমান শুনি ভাল পায় নহয় জানো, আমি যে বহুত ভাল পাওঁ, অভি আৰু মই বহুত ভাল পাওঁ লাকি আলিৰ গান শুনি। আৰু সেইকাৰণে লাকি আলিৰ শ্ব' চাবলৈ আমি মাজুলীলৈ গৈ আছোঁ আজি। আজি হৈছে 27th, মেবি 27th হয় আজি ডেটটো। আৰু আমাৰ ফেৰী টিকেট হৈ গ'ল, আৰু ফাইনেলি আমি লাষ্ট মোমেণ্টত টেণ্ট হাউচ পাই গ'লোঁ। আৰু এতিয়া আমাৰ কনফাৰ্ম আমি যোৱাটো, নহ'লে আমি ভাবিছিলোঁ যে যদি আমি টেণ্ট হাউচ নাপাওঁ তেতিয়াহ'লে নাযাওঁ আৰু, কাৰণ ইমান ঠাণ্ডা ন, ৰাতি এনেকৈ থকাটো পচিবল নহয়। সেইটো কাৰণে আৰু এতিয়া বহুত মানে বহুত ভাল লাগিছে আৰু, বহুত এক্সাইটেড একদম যাবৰ কাৰণে। একো খালী পিকনিক চিকিং কৰাই নাই এতিয়ালৈকে, আৰু এতিয়া টাইমটো এটাই বাজিবলৈ হ'ল। মই একদম লৰালৰিকে খৰ ধৰ কৰি ভাত পানী বনাই মেলি আজৰি গোটেইখিনি, একদম যেতিয়া গম পাল নহয় আমাৰ গোটেইখিনি কনফাৰ্ম হৈ গ'ল, লগে লগে গোটেইখিনি হৈ গ'ল। আৰু অভি লাগি আছে ফোনত, পুৰা ফোনত বিজি, সি ইটো সিটো কৰি আছে কামবিলাক। আৰু বাকী সেয়ে এতিয়া যাবলৈ ৰেডি হ'ব লাগে। মই ফাৰ্ষ্টে এতিয়া বেগ চেগবিলাক ৰেডি কৰিলোঁ। আমি যিহেতু আমাৰ ফেৰী আছে তিনিটা নে তিনিটা চাৰে তিনিটামান বজাত আছে, আমি দুটা বজাত টু 15 মানত ইয়াৰ পৰা ওলামেই চাগে। সেইটো কাৰণে গোটেইখিনি ৰেডি কৰোঁ আৰু আপোনালোককো দেখাম আজি মাজুলী। মোৰ ছেকেণ্ড টাইম আৰু অভিৰ ফাৰ্ষ্ট টাইম, সি মাজুলী যাব। কেনেকৈ গ'লোঁ, কি হয় জেগাবোৰ গোটেইখিনি দেখাম, কেনেকৈ হৈ যায় মিউজিক ফেষ্টিভেল, টেণ্ট হাউচবোৰ দেখাম। মোৰ টেণ্টত আজিলৈকে থাকি পোৱা নাই, মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ, গোটেইখিনি মানে এক্সাইটেড আৰু। তাতে ডিঙি ভাল নহয় কিন্তু কি কৰিম, যামেই, এনেকৈয়ে যাম। চ' আপোনালোকে চাই থাকক ব্লগটো, স্কিপ নকৰিব, বহুত ভাল ভাল গোটেই মাজুলী দেখাম, গোটেই নেদেখাওঁ আৰু অকণমান দেখাম। আৰু কাইলৈ ভাবিছোঁ অকণমান মাজুলী এক্সপ্ল'ৰ কৰিম যদি পাৰোঁ তেতিয়া, ঠিক আছে, আপোনালোকে চাই থাকক তেনেহ'লে। বাকী একেবাৰে যোৱাৰ টাইমত লগ পাই আছোঁ, বাই বাই গাইজ। আমি ওলাই মেলি ৰেডি, একদম বেগ চেগ লৈ মেলি। এয়া মোৰ বেগ, ইয়াতে মোৰ গোপ্ৰ আৰু কিবাকিবি বস্তুখিনি ইয়াতে আছে, আৰু অভিৰ বেগত আৰু বাকী এযোৰ এযোৰ কাপোৰ আছে, আৰু তেনেকৈ কিবাকিবি লৈ লৈছোঁ আৰু, কাৰণ এদিনৰ কাৰণে আমি গৈছোঁ, কাইলৈ আকৌ ৰিটাৰ্ণ হ'মেই। সেইটো কাৰণে এতিয়া চব ৰেডি হৈ গ'লোঁ আৰু 2 বাজিলে আমি এতিয়া যাওঁ ডাইৰেক্ট নিমাতীঘাট। অকণমান যিহেতু টাইম লাগিব, মাজতে ট্ৰেফিক পাই যাব পাৰোঁ ন এইখিনিত, সেইটো কাৰণে গৈ থাকোঁ। আৰু 3:30ত আমাৰ ফেৰী আছে, বাকীখিনি আপোনালোকক পাছত দেখাই থাকিম, এতিয়া ইয়াৰ পৰা ঘৰৰ পৰা ওলাই লওক। চ' গাইজ, আমি আহি আহি নিমাতীঘাট পালোহি, আৰু নিমাতীঘাটৰ এইখন নদীখন চাই পিনি বহুত মনটো ভাল লাগিছে, কাৰণ বহুত দিন অহা নাই, কাৰণ বিয়াৰ আগতেই আমি এইফালে অহা আগতে আমি খুব আহোঁ আৰু মাজে মাজে টাইম চাইম পালে মানে। আৰু আমি পাইছোঁহি এয়া পালোঁ ঘাট, আৰু ঘাট পায়ে দেখিছোঁ বহুত বেছি মানুহ, আৰু গোটেইখিনি ইয়াৰে মেক্সিমাম মানুহ মানে তালৈকে গৈছে মাজুলী ফেষ্টিভেললৈ। আৰু ফেৰী ভিতৰত বহিলোঁ, টাইম হৈ গ'ল। আৰু এতিয়াৰ যোনবিলাক ফেৰী হয় এইবিলাক নতুন, আগতে এনেকুৱা নাছিলে যিহেতু, আৰু মই ফাৰ্ষ্ট টাইম এনেকুৱা ফেৰীত গ'লোঁ। আগতেও মই মাজুলী গৈছোঁ আৰু এয়া মোৰ ছেকেণ্ড টাইম মাজুলী, আৰু এতিয়া আমি ব্ৰহ্মপুত্ৰৰ মাজে আছোঁ।
আমি যিহেতু গৈছিলোঁ একেবাৰে লাষ্ট ফেৰীখনত আৰু সেইখন লুহিত আছিলে ফেৰীখনৰ নাম আৰু ভাল লাগিলে আৰু আমি গৈ পাওঁতে ইভিনিং হৈ গ'ল আৰু আন্ধাৰী হ'ল আৰু আৰু ইভিনিং হোৱাৰ যেতিয়া ছানছেট হৈছে সেই টাইমটো আমি বহুত ধুনীয়াকৈ পালোঁ আৰু ইমান ভাল লাগিলে বহুত ধুনীয়াকৈ আমি এনজয় কৰিলোঁ যোৱাৰ টাইমতো ব'ৰ নালাগিলে অকণমানো এইফালে ছানছেট হওঁ কালাৰটো দেখিছেনে কিমান ধুনীয়া লাগিছে এই টাইমডোখৰ যে বহুত ভাল লাগিছিলে আমাৰ গোটেইখিনিৰে আৰু অলপ চলপ ফটোশ্বুট কৰিলোঁ আমি আৰু মোৰ ভইচটো অকণমান বেয়া হৈ আছে তাৰ কাৰণে চৰি আপোনালোকে গম পাইছেই চাগে আৰু আৰু এয়া আমি নিমাতীৰ পৰা পালোহি আৰু কমলাবাৰী ঘাট কমলাবাৰী ঘাট পাই পিনি একেবাৰে পূৰা ধূলি আৰু পূৰা গধূলি হৈ আহিলে আৰু ইমান ধূলি আৰু ইমান ঠাণ্ডা মই এনেকৈ পূৰা লগাই ল'লোঁ চুলিত অঁ মাথাত লগাই ল'লোঁ পূৰা ধূলি মানে ধূলি আৰু পূৰা চব দেখাই দিছোঁ পূৰা ধূলি এইখিনিতে এইখিনিতে আহি অকণমান চাইডত ৰখি আছোঁ সেই ঘাটটো মানুহ আৰু আহি আছে নামি আছে মানে সেইকাৰণে ইয়াতে ৰখি দিছোঁ আৰু এতিয়া আমি ডাইৰেক্ট গৈ আছোঁ আমাৰ কেম্প চাইট মানে য'ত আৰু য'ত প্ৰগ্ৰেমটো হৈ আছে আৰু তালে যাওঁ আপোনালোকক পাছত দেখাই থাকিম আৰু চাই থাকিব ইমান ধূলি দেখিছেনে অঁ আৰু ৰাস্তাটো বৰ ভাল নহয় এইখিনি আগলৈ পকা ৰাস্তা আছে বাৰু ভাল আছে খালি এইখিনি গৈ থাকোঁতে আমি অলপ আগলৈ গৈ এইকণ আছিলে কমলাবাৰী অকণমান টাউন এৰিয়া ইয়াতে আমি চাহ খাবলৈ ৰ'লোঁ চাহ তাহ খালোঁ চাহ খাই অকণমান টাউনটো আপোনালোকক দেখাই দিছোঁ ইয়াৰে মাজুলী কমলাবাৰী টাউনটো কেনেকুৱা হয় আপোনালোককো দেখাই দিলোঁ আৰু অকণমান চাই লওক আপোনালোকেও আৰু এতিয়া আহি প্ৰায় আমি ওচৰ পাইছোঁহি আৰু য'ত ফেষ্টিভেলটো পতা হৈছে আৰু আমি ফাৰ্ষ্টতে গৈ ইয়াতে কেম্প ছাইডত যাম কেম্প ছাইডত অকণমান ফ্ৰেছ হৈ পিনি অলপ ৰেষ্ট চেষ্ট লৈ পিনি যিহেতু আমি প্ৰগ্ৰেম চাবলৈ ৰাতিকৈ আহিম আৰু ওচৰতে কেম্প ছাইডবিলাক আছে ওচৰতে আৰু এইফালে গাড়ী লাইন বাই লাইন আৰু এয়া মোৰ হৈছে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ গোটেইখিনি আপোনালোকক ক'ম কেনেকুৱা কি হ'ল আৰু কেনেকুৱাকৈ আমি এনজয় কৰিলোঁ কি কি হ'ল ইয়াৰ নেক্সট ব্লগত আপোনালোকে সেইখিনি দেখা পাব আজিৰ ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিবলৈ লৈছোঁ আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বুলি পুনৰ লগ পাম আপোনালোকক মোৰ অন্য এটি ব্লগৰ সৈতে চাই থাকিব মোৰ নেক্সট ব্লগটো আহি আছে অতি সোনকালে বাই বাই